ভট্টাচাৰ্য তেওঁৰ সৈতে পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছোঁ। বলেন ভট্টাচাৰ্য, শুভেচ্ছা জনাইছোঁ আপোনাক মহাঅষ্টমীৰ। আৰু কেনে পৰিৱেশ এতিয়া, কি ধৰণে পালিত হৈছে মহাঅষ্টমী? চাওক, মহাঅষ্টমীৰ দিনটোত পুৱাৰে পৰা ভক্তৰ সমাগম ঘটিছে আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ বিষ্ণুপুৰ বিমলা নগৰ যিখন সাৰ্বজনীন পূজা মণ্ডপ, সেই পূজা মণ্ডপস্থলীত উপস্থিত আছোঁ আৰু দেখিব পোৱা গৈছে যথেষ্ট সংখ্যক ভক্তৰ এই মুহূৰ্তত আগমন ঘটিছে আৰু ভক্তসকলে বিশেষকৈ মহানগৰীৰ যিসমূহ কাৰিকৰী দিশত বিশেষভাৱে গুৰুত্ব আৰোপ কৰা সেই পূজা মণ্ডপস্থলী হৈছে বিষ্ণুপুৰ পূজা মণ্ডপ। আৰু এই মুহূৰ্তত মই দেখুৱাবলৈ চেষ্টা কৰিম যে য'ত ইতিমধ্যে ভক্তৰ লালি নিচিঙা এটা সোঁত বৈছে, সেই ভক্তৰ সোঁত আৰু ঠিক একেদৰে সেই ভক্তসকলক কথা পাতিম। কিন্তু তাৰ প্ৰাক মুহূৰ্তত দেখুৱাবলৈ লৈছোঁ য'ত প্ৰথমে উল্লেখ কৰিছোঁ যে কাৰিকৰী দিশত য'ত গুৰুত্ব আৰোপ কৰা হয়, বিভিন্ন জাক জমকতাত গুৰুত্ব আৰোপ কৰা হয়, সেই পূজা মণ্ডপখনেই হৈছে বিষ্ণুপুৰ বিমলা নগৰ সেই পূজা মণ্ডপস্থলী। আৰু দেখিব পোৱা গৈছে এয়া এইবাৰ বিশেষকৈ যিহেতুকে চৰ্চিত আৰু সমগ্ৰ দেশ জোকাৰি যোৱা এটা বিষয়, সেই বিষয়টো উপস্থাপন কৰাৰ লক্ষ্যৰে তেখেতসকলৰ এয়া এক পদক্ষেপ আৰু সেই পদক্ষেপৰ আৰ্হিত তেখেতসকলে সম্পূৰ্ণৰূপে এয়া দেখিব পোৱা গৈছে যে পূজা মণ্ডপস্থলীৰ যোন মদ য'ত মূল মুখ্য দ্বাৰ, সেই দ্বাৰখনৰ সমুখভাগতে কভিড ভেকচিনৰ দুটা ইয়াত বটল ৰখা হৈছে, য'ত আচলতে তাৰ একে কাষতে এটা চিৰিঞ্জ দিয়া হৈছে আৰু কোভিড বা কৰোণা মহামাৰীৰ সেই এখন ছবিখন ইয়াত উপস্থাপন কৰি তেখেতসকলে যিসকল ভক্তপ্ৰাণ আহিছে লোক আহিছে তেখেতসকলক সম্পূৰ্ণৰূপে এটা মেছেজ বাৰ্তা দিয়াৰ লগতে একে সময়তে দেখিবলৈ পোৱা গৈছে যে এই মহামাৰীত কি ধৰণৰ সজাগ সচেতন হ'ব লাগে, এই সকলোবোৰ দিশ তেখেতসকলে বাৰ্তা আৰোপ কৰি পূজা মণ্ডপস্থলী আগবঢ়াইছে। অতিকৈ বিশেষকৈ যিহেতুকে পূজা মণ্ডপস্থলীৰ এটা বিশেষ এটা বাৰ্তা তেখেতসকলে লৈ পূজা মণ্ডপ আগবঢ়াইছে, গতিকে দেখিব স্বাভাৱিকতে দেখিব পোৱা গৈছে যে পূজা মণ্ডপস্থলীত ভক্তৰ সমাগমৰ হাৰ যথেষ্ট উৎসাহজনক। আৰু দেখিব পোৱা গৈছে যে ষষ্ঠীৰ দিনাখনৰ পৰা এই পূজাস্থলীত যথেষ্ট সংখ্যক লোকৰ সমাগম ঘটিছে আৰু তেখেতসকলে আগমন কৰি তেখেতসকলে পূজাভাগ অংশগ্ৰহণ কৰিছে। আৰু একেদৰে যদি মণ্ডপৰ কাষতে আমি চাবলৈ যাওঁ, তাতো কিছুমান ইয়াত দৃশ্য ইয়াত সংযোগ্ন কৰা হৈছে যিসমূহ দৃশ্যৰ জৰিয়তে সম্পূৰ্ণৰূপে পূজা মণ্ডপভাগ পূজাস্থলীভাগ এক সম্পূৰ্ণ এক আকৰ্ষণীয় এটা ৰূপ দিবলৈ ইয়াত চেষ্টা কৰা হৈছে। যিসকল ভক্ত আহিছে দূৰণিৰ পৰা আমি তেখেতসকলক কথালৈ চেষ্টা কৰিম এই মুহূৰ্তত। বাইদেউ, আপোনাৰ ওচৰলৈ আহিছোঁ, প্ৰথমে মহাঅষ্টমীৰ শুভকামনা জনাইছোঁ। গোটেই পূজা মণ্ডপস্থলীত আপুনি ইতিমধ্যে হয়তো যোৱাকালি দিনটো পূজা চাইছে, এই মুহূৰ্তলৈকে কোনখন পূজা ভাল লাগিছে? এইটোৱে ভাল লাগিছে, আজি ফাৰ্ষ্ট আহিছোঁ এইটোতেই। তো ভাবা নাই ইমান ধুনীয়া কৰিব, এইটো পৰিস্থিতিতো যে ইমান ধুনীয়া কৰিছে, বহুত ভাল লাগিছে চাই। আমি কালাপাহাৰৰ পৰা আহিছোঁ চাবলৈ, তো সোনকালে আহি গৈছোঁ, ৰাতি হ'লে বহুত ভিৰ হয় ন, ইয়াত সোমাব নোৱাৰোঁ, সেইকাৰণে ভাল লাগিছে নিশ্চয়কৈ এখন। আৰু সেয়েহে দেখিব পোৱা গৈছে যিসকল ভক্ত আহিছে তেখেতসকলে এখন চেলফি বা ফটো এখন ইয়াত নিজকে ৰাখিবলৈ চেষ্টা কৰা হৈছে। অন্যান্য যিসকল ভক্ত আছে আমি চেষ্টা কৰিম। বাইদেউ, আমি চেষ্টা কৰিছোঁ অকণমান কথাবলৈ চেষ্টা কৰিম এই মুহূৰ্তত। প্ৰতিখন পূজা মণ্ডপে এটা আকৰ্ষণীয় ৰূপ দিয়ে, যদিও বা পৰিৱেশ পৰিস্থিতিৰ সাপেক্ষে এইবাৰ দেখিব পোৱা গৈছে কিছু পৰিমাণে ইয়াত বাধা আছে আৰু এইখন পূজা মণ্ডপে কিন্তু এটা আকৰ্ষণীয় বাৰ্তা দিবলৈ চেষ্টা কৰা হৈছে, নহয় জানো? গুৱাহাটী পূজা আৰু বাকী জিলাসমূহৰ পূজাৰ মাজত কিবা ডিফাৰেন্স আছে নেকি? ডিফাৰেঞ্চ বুলি ক'লে কি, গুৱাহাটীৰ পূজা অলপ জাক জমকটো বেছি হয় আৰু অলপ আমাৰ যিটো মঙলদৈ পূজা অলপ জাক জমকটো কম হয়, মানে চিটি যিহেতু চিটি গুৱাহাটী, চিটিৰ পূজা অলপ ডেফিনেটলি ভাল হ'ব, অকণমান পাৰ্থক্য এটা থাকে। বাইদেউ, অকণমান আহিব চেষ্টা কৰিম মোৰ ক'ৰ পৰা আহিছে? আমি ধীৰেণ পৰা ৰঘুনাথ পাত, লোকেল হয় ইয়াৰে। কেনেকুৱা পূজা মণ্ডপভাগ এইবাৰ, যদিও বা দেখিব পোৱা গৈছে জাক জমকতা বিহীন পূজা, তাৰ মাজতো এইখন পূজাত কিন্তু জাক জমকতা, এইটো চাই কিনে আমি ৰখিলোঁ একচুৱেলি। চব পূজাবোৰ একদম নৰ্মেল হৈ আছে, এনেকুৱা লাগিছে বিয়া পাতা যেন লাগিছে। এইটো এটা পূজা যোনটো ইমান ধুনীয়াকে সজাইছে, এইটো চাই কিনে খুব ভাল লাগিছে, কিন্তু সেইটো চাবই আহিছোঁ ইয়াতে। সেইটো চাই আৰু ভাল লাগিছে যে মানুহবোৰক মাস্ক দিছে, যেনেকে মই মাস্ক লৈ অহা নাছিলো, চ' মোকো মাস্ক দিছে, চেনিটাইজ কৰাইছে, ভাল এটা মেইনটেনেঞ্চ ৰাখিছে যে মানুহে যেন ডিষ্টেঞ্চ এটা মেইনটেইন কৰি চলাব পাৰে। চ' সেইবোৰ চব চাই বহুত ভাল লাগিছে আৰু পূজাটো ধুনীয়াকে সজাইছেও। আজি চাগে প্ৰথমখন পূজা, ইয়াৰ পিছত ক'ত ক'ত যাব?
এইটো চাই কেনে চাকে আমি শান্তিপুর আর পাণ্ডুফালে যাব পাৰো। বাট আশা করছো এনেকে আর দুটামান চাব পাৰো বলি, বিকজ পূজা মানে অকনমান জাক জমকত, অকনমান ধুনিয়া চাই ডেকোরেশন হব, সেবুরে চাব যাও আমি। বাট তেনেকে এতিয়ালৈকে পূজা চোৱা নাই, সেইটো চাই ভাল লাগিছে। এইটো আহি কেনে ধন্যবাদ জানাইছো। আর এইদরে আমি প্রতিখন পূজা মণ্ডপস্থলী যত আসলে আকর্ষণীয় একটা রূপ দিবলৈ চেষ্টা করা হয়েছে, যত কোভিডর নীতি নির্দেশ সমূহ মানি এইদরে একটা রূপ দিবলৈ চেষ্টা করা হয়েছে, সেই প্রতিখন পূজা মণ্ডপ আমি দৃশ্যাঙ্ক দেখুৱাম। পুনৰবাৰ আমি আহিছো যে পূজা মণ্ডপস্থলীত কোনবোৰ দিক ইয়াত আকর্ষণীয় আর কোনবোৰ দিকৰ প্রতি দর্শক বা যিসকল ভক্ত হৈছে তেখেতসকলৰ মন বিশেষকৈ চুই গৈছে, সেই সমূহ স্থান যদি আমি চাও তেতিয়াহলে দেখিব পোৱা গৈছে যে পূজা মণ্ডপস্থলীৰ এটা অংশত এইদৰে তেখেতসকলে ৰখা হৈছে, যত আচলতে কোভিডৰ বিৰুদ্ধে যিখন যুঁজ, কোভিডৰ বিৰুদ্ধে যিখন চৰকাৰৰ যি ভূমিকা, সেই সকলোবোৰ ডেট ইয়াত সংলগ্ন কৰা হৈছে, এইদৰে এটা ৰূপ দিবলৈ চেষ্টা কৰা হৈছে। আমি অকণমান আপোনাৰ ওচৰলৈ আহিব চেষ্টা কৰিম। ফটো নিশ্চয় লৈছে আৰু ফটো লোৱাটোৱে স্বাভাৱিক বিষয়, কাৰণ পূজাৰ বতৰ, সকলোৰে মনটো কিছু অকণমান বাকী দিনতকৈ অকণমান ব্যতিক্ৰম। ভাল লাগে ফটো ল'ব, এইটো কৰোণা কাৰণে ভালেই লাগিছে, এইবিলাক সজাইছে। ইমান ইমান দিনৰ দুই বছৰ পৰা এনেকুৱা হৈ আছে, বহুত হেৰি হৈছে, মা যেনেকে ভাল কৰে সবৰ, সেইটোৱে কৰোণাই কিছু মনত কষ্ট দিছে নহয় জানো, সেইটোৱে বহুত কষ্ট লাগিছে। আমাৰ ইমান ধুনীয়াকে পূজা হয়, এইবাৰ এনেকুৱা দুই বছৰ পৰা এনেকুৱা নহয়, যিখিনি হৈ আছে কিন্তু মানে মানে মনটো খুশি। নিশ্চয় বলেন ভট্টাচাৰ্য, আপোনাৰ প্ৰসংগক্ৰমে এটা কথা কম, যদি মোকো সোধা হয় যে ষ্টুডিঅ'ত থাকি কেমেৰাত দেখি কেনেকুৱা পাইছা বা এইখন পূজা মণ্ডপৰ কি বিশেষত্ব, তেন্তে হয়তো কালাৰ কম্বিনেশ্যনৰ কথা ক'ব লাগিব। সঁচাই ৰংবোৰে আকৰ্ষণ কৰিছে বলেন ভট্টাচাৰ্য, পূজা মণ্ডপখনৰ ইমান সুন্দৰকৈ দিছে যে তাৰ ভিতৰত সোমাই গৈ আপোনাৰ মনটো প্ৰফুল্ল হৈ যাব, শান্ত শান্তি এটা পোৱা যাব তেনেকুৱা লাগিছে। বলেন ভট্টাচাৰ্যক আপুনি এনেদৰে দেখুৱাই থাকক, আমি আপোনাৰ সৈতে পুনৰবাৰ সংযুক্ত হ'ম। এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ। আৰু যিহেতু আমি বলেন ভট্টাচাৰ্যৰ ওচৰলৈ গ'লোঁ, হীৰকজ্যোতি মালাকৰৰ ওচৰলৈ গ'লোঁ, প্ৰত্যেকে দেখুৱাই আছে পূজাসমূহ কেনেদৰে চলি আছে, ক'ত কেনেকৈ চলি আছে। আমি আৰু কেইবাগৰাকীও সাংবাদিক আমাৰ সৈতে সংযুক্ত হৈ আছে, আমি তেওঁলোকৰ সৈতেও পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হ'ম। তেওঁলোকেও দেখুৱাব মহা অষ্টমীত কিদৰে আয়োজন কৰা হৈছে আৰু কেনেধৰণে ব্যতিক্ৰমী কৰি তুলিবলৈ চেষ্টা কৰা হৈছে। ব্যতিক্ৰম হৈছে ইতিমধ্যে আমি যি দুখন পূজা দেখিলোঁ, স্লুইচ গেট আৰু ফটাশিল আম্বাৰীৰ পূজা, দুখন ব্যতিক্ৰম সুন্দৰকৈ সজোৱা হৈছে। আৰু তাৰ পাছতে আমি কলিকতালৈও হয়তো যাম, তাৰ গীতানগৰলৈ যাম। এই মুহূৰ্তত আমি গীতানগৰলৈ যাম। গীতানগৰত আমাৰ জ্যেষ্ঠ সাংবাদিক ৰাজু বৰুৱা উপস্থিত আছে, ৰাজু বৰুৱাৰ ওচৰলৈ আহিছোঁ। ৰাজু বৰুৱা, প্ৰথমতে আপোনাক মহা অষ্টমীৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু জানিব বিচাৰিছোঁ কেনে পৰিৱেশ এতিয়া গীতানগৰত। ৰাজু বৰুৱা, আপুনি যদি শুনি আছে, আমি পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছোঁ আপোনাৰ সৈতে। আৰু যদি চোৱা যায় তেনেহ'লে পূজাৰ বতৰত জেলেপীৰ যিটো আমি চাওঁ, জেলেপী সদায় আমাৰ সৈতে জড়িত হৈ থাকে। এয়া জেলেপীৰ